কিচেন এণ্ড ব্লগলৈ। এতিয়া বাজিছে পুৱা ছয় আৰু বৰ্তমান মই আছোঁ গুৱাহাটী। আজি আমি শ্বিলঙত ফুৰিবলৈ যাবলৈ ওলাইছোঁ। যিসকল নতুন হৈছে মোৰ চেনেলটো প্ৰথমৰ বাবে চাইছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে পলম নকৰি বলক শ্বিলং। এয়া আমাৰ গাড়ী আহি পালেহি আৰু এতিয়া যাত্ৰা আৰম্ভ কৰিছোঁ। এতিয়া আমি এখন পাৰ্কত ৰখিলোঁ। এই পাৰ্কখন শ্বিলং পোৱাৰ আগতেই পায় ৰাস্তাৰ কাষতে, আৰু অলপ ভিউ ল'বলৈ চেষ্টা কৰিলোঁ। সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বৰ্তমান আমি শ্বিলং আহি পালোহি আৰু আজি হৈছে মহাশিৱৰাত্ৰি। ইয়াৰ পৰাই আপোনালোক সকলোলৈকে শিৱৰাত্ৰিৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেনেহ'লে পলম নকৰি বলক শ্বিলঙৰ মনোমোহা দৃশ্য উপভোগ কৰোঁ। আৰু আহি পাই হোটেলত ব্ৰেকফাষ্ট কৰিবলৈ বহিলোঁ। এইফালে বেটা, ইভা আৰু গৌতম। এতিয়া আমি গৈ আছোঁ ৱাটলেকা পাৰ্কলৈ। এওঁ শ্বিলঙৰে হয়, আমাৰ বাবে ৱেইট কৰি আছিল। এয়া শ্বিলঙৰ গীৰ্জাঘৰ। এতিয়া আমি পাৰ্কত আহি পালোহি।
আমি ইয়াতে অলপ বোটিং কৰিলোঁ। পার্কৰ পৰা ওলাই অকণমান জুস খালোঁ আৰু জুস খাই আমি শ্বিলং পিকলৈ ৰাওনা হ'লোঁ। এয়া আমি আহি পালোহি। আপোনালোকে ইয়াত সোমাবলৈ ভোটাৰ আইডি, পেন কাৰ্ড, আধাৰ কাৰ্ড, যিকোনো আইডি প্ৰুফ লগত লৈ আনিব, নহ'লে ছিকিউৰিটিয়ে ইয়াত সোমাবলৈ নিদিয়ে। আৰু পাৰ্চনেল গাড়ী আনিলেও গেটৰ পৰাই ভাড়া গাড়ী ল'ব লাগিব। মই ইয়াত খাচীয়াসকলৰ ট্ৰেডিশ্যনেল ড্ৰেছ পৰিধান কৰিলোঁ। কেনেকুৱা লাগিছে প্লিজ কমেণ্টছ কৰি জনাবচোন। এতিয়া মই সৌ ওখটোত উঠি ভিউ চাবলৈ গৈ আছোঁ। তাৰ পৰা বহুত ধুনীয়াকৈ দেখা পোৱা যায়। শ্বিলং পিকৰ পৰা আহি আমি হোটেলত ডিনাৰৰ বাবে বহিলোঁ। খাই বৈ ঘৰলৈ ৰাওনা হ'লোঁ, কিন্তু কি কৰিব, ৰাস্তাতে প্ৰায় দুঘণ্টামান ট্ৰেফিক জামত ৰ'ব লগা হ'ল। আৰু এনেকৈ গাড়ীৰ ভিতৰত অলপ ফূৰ্তি কৰা হ'ল। মোৰ ভিডিঅ' চোৱা সকলো বন্ধু বান্ধৱীকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেকৈ আমি ঘৰ আহি পালোহি। যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, প্লিজ লাইক কৰিব আৰু কমেণ্টছ কৰি আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি।